মই শ্ৰী বিমল বৰাই ঈশ্বৰৰ নামত শপত খাই কওঁ যে বিধিৰ দ্বাৰা স্থাপিত ভাৰতৰ সংবিধানৰ প্ৰতি মোৰ প্ৰকৃত বিশ্বাস আৰু আনুগত্য পোষণ কৰিম। মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা। মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, হিনু কি বুজিব হে বীৰ তোমাৰ ৰণদুৰ্মত ভাষা। হঠাৎ মন্ত্ৰী বিমল বৰাৰ মুখত কবিতা। মন্ত্ৰী বিমল বৰাৰ মনলৈ দেৱকান্ত বৰুৱাৰ লাচিত ফুকন কবিতাৰ এই পংক্তি হঠাৎ আহিলেই বা কিয়? মন্ত্ৰী বিমল বৰাৰো আছিল নেকি মন্ত্ৰিত্বই শেষ কল্পনা, এছেম্বলিয়েই শেষ আশা? মন্ত্ৰী বিমল বৰায়ো ব্যক্তি স্বাৰ্থত দেশ জাতিক পাহৰিলে নেকি? এই সকলোবোৰ উত্তৰ শুনক স্বয়ং বিমল বৰাৰ মুখেৰে। কাকতলীয়ভাৱে মোৰ লগত মিলি গ'ল কথাটো। মই সেইটোৱে কৈছোঁ, যাতে যি হ'ব বিচাৰিছিলোঁ নহ'লো, নোৱাৰিলোঁ, যি হ'লো তাক ক'ৰবাত কেতিয়াবা এনেধৰণে আপোনাক উৎসাহিত কৰিব, আপোনাৰ সেই কামটো ভালধৰণে কৰিবৰ কাৰণে হয়তো আপুনি প্ৰেৰণা পাব পাৰে। গ্ৰীষ্ম বন্ধৰ এই সময়ছোৱাত কৰ্মশালা আয়োজন কৰিবলৈ লৈ নষ্টালজিক হৈ পৰিছে মন্ত্ৰী বিমল বৰা। মনত পৰিছে পঢ়ি থকা দিনত মন্ত্ৰীগৰাকীয়ে কৰা অভিনয়ৰ কথা। অভিনেতা হোৱাৰ মন আছিল বিমল বৰাৰ। অভিনেতা হ'ব নোৱাৰিলেও তাহানি দিনত কৰ্মশালাত কৰা আবৃত্তি হেনো বাস্তৱ হ'ল বিমল বৰাৰ। আওৰাবলগীয়া হয় হেনো সেয়ে মাজে মাজে মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, হিনু কি বুজিব হে বীৰ তোমাৰ ৰণদুৰ্মত ভাষা। লাচিত বৰফুকনক কম্পেয়াৰ কৰি পিনি কবিতাটো লিখিছে। আমি মুখস্থ কৰিছিলোঁ অভিনেতা হ'বলৈ যাওঁতে যে মন্ত্ৰিত্ব যাৰ শেষ কল্পনা, এছেম্বলি যাৰ আশা, হিনু কি বুজিব হে বীৰ লাচিত বৰফুকন তোমাৰ ৰণদুৰ্মত ভাষা। তো সৌভাগ্য নে দুৰ্ভাগ্য নাজানো, এছেম্বলি হলো, মন্ত্ৰিত্ব হলো, কিন্তু সেই এই কৰ্মশালাটো মই ক'ব নোৱাৰাকৈ মোৰ মনত থাকি গ'ল এই ষ্টেণ্ডাটো। অসম চৰকাৰৰ সাংস্কৃতিক বিভাগে ৰাজ্যৰ ১২৬টা বিধানসভা সমষ্টিত 2খনকৈ কৰ্মশালাৰ আয়োজন কৰিছে। গ্ৰীষ্মকালীন কৰ্মশালাত গীত, নাট, কবিতা, তৰ্ক আদি বিষয়ৰ কৰ্মশালাৰ আয়োজনেৰে বৃদ্ধি কৰিব বিচাৰিছে সাংস্কৃতিক সজাগতা। একে সময়তে মোবাইল ফোনৰ আসক্তি হ্ৰাস কৰিবলৈও যত্নপৰ হ'ব বুলি সদৰি কৰিছে মন্ত্ৰীগৰাকীয়ে। কিছু এডিকশ্যন হৈ গৈছে, বিশেষভাৱে মোবাইলৰ প্ৰতি, গেমৰ প্ৰতি। এনেধৰণৰ এডিকশ্যনৰ কাৰণে বহুত ছাত্ৰ ছাত্ৰী এতিয়া বহু বিভিন্ন ধৰণৰ সমস্যাটো পৰিব লগা হৈছে, ডিপ্ৰেশ্যনতো গৈছে। গতিকে এনেধৰণৰ অনুভৱবিলাক লৈয়ে আমি ভাবিছোঁ যে আমাৰ গ্ৰীষ্মকালীন এই সময়খিনিক যদি আমি সদ্ব্যৱহাৰ কৰি আমাৰ ছাত্ৰ ছাত্ৰীসকলক আমাৰ কৃষ্টি সংস্কৃতিৰ সৈতে পৰিচয় কৰি দিয়াৰ এটা বাতাবৰণ কৰিব পৰা যায়, তাৰ কাৰণে আমাৰ এই বিনম্ৰ প্ৰয়াস। শনিবাৰে সংবাদমেল সম্বোধন কৰি মন্ত্ৰী বৰাই আওৰোৱা দেৱকান্ত বৰুৱাৰ লাচিত ফুকনৰ বিশেষ পংক্তিটোক লৈহে এতিয়া চৰ্চা চলিছে। এছেম্বলি যাৰ আশা, হিনু কি বুজিব হে বীৰ তোমাৰ ৰণদুৰ্মত। কেমেৰাত অঞ্জন ডেকাৰ সহযোগত ৰাজু বৰুৱা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।